নমস্কাৰ বন্ধুসকল, মই ৰঞ্জুৱে আজি পুনৰ নতুন এটা ৰেচিপি লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোহি। বন্ধুসকল, আজি মই দুটা গৰৈ মাছৰ ৰেচিপি বনাম, গতিকে আপোনালোকে চাব মই কেনেধৰণে বনাওঁ। আৰু যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে বলকচোন, এয়া আমি কেনেকৈ বনালোঁ চাই লওঁ। এই ৰেচিপিটোত মই মাছখিনি গোটাকৈ নথওঁ, ভাঙি ল'ম। ভাঙি পেলাইহে বনাম, মানে ঘুগুলা কৰি ল'ম। গতিকে মাছটো আধা ভজা হৈ গৈছে, এতিয়া আমি মাছখিনি ভাঙি লওঁ। মাছখিনি সুন্দৰকৈ ভাঙি ল'লোঁ। এতিয়া ইয়াতে এড কৰিম কাটি ৰখা পিঁয়াজ, মান ধনিয়া আৰু নৰসিংহৰ পাত আৰু দুটা কেঁচা জলকীয়া। আপোনালোকে ইয়াত পিঁয়াজ যিমান ব্যৱহাৰ কৰিব খাবলৈ সিমানেই সোৱাদ হ'ব, গতিকে পিঁয়াজটো অকণমান বেছিকৈ ব্যৱহাৰ কৰিব। গোটেইখিনি দি এইখিনি খুব সুন্দৰকৈ ভাজি ল'ম। এয়া চাওক, পিঁয়াজখিনি দি মই খুব সুন্দৰকৈ ভাজি আছোঁ। এইখিনি আৰু হ'বলৈ বেছি সময় নাই, আৰু 2-3 মিনিট পিছত এইখিনি কাঢ়ি ল'ম। মই পিঁয়াজটো একেবাৰে ৰঙাকৈ ভাজি নেপেলাওঁ, অকণমান অকণমান কেঁচা কেঁচা ভাৱ এটা থাকিলে পিঁয়াজটো খাই ভাল লাগে। গতিকে এই ৰেচিপিখনৰ মেইন সোৱাদটো সেইটোৱে যে পিঁয়াজটো আপুনি সম্পূৰ্ণৰূপে ভাজিব নালাগে, ইয়াৰ অকণমান অকণমান কেঁচা কেঁচা ভাৱটো থাকিব লাগিব। গতিকে চাওকচোন মই আৰু কি কৰোঁ। এয়া গৰৈ মাছৰ ঘুগুলা ভাজিখন ৰেডি হৈ গ'ল, এতিয়া আমি এইখিনি কাঢ়ি লওঁ। এয়া বন্ধুসকল, হালধি আৰু নিমখ সানি মাছকেইটা খুব সুন্দৰকৈ ভাজি লৈছোঁ। তাৰপাছত বাকী প্ৰচিডিউৰটোলৈ আগবাঢ়ি, মাছখিনি ভজা হোৱাৰ পিছত আমি এনেকৈ কেৰাহীখন পাতি ল'লোঁ, তেল গৰম কৰি আছোঁ। ইয়াত দিম তেজপাত, তেজপাতকেইটা খুব সুন্দৰকৈ ফুটিবলৈ দিওঁ। এতিয়া দিম কাটি ৰখা পিঁয়াজকেইটুকুৰ, পিঁয়াজকেইটুকুৰ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। তাৰপাছত দিম আমাৰ দুটা কেঁচা জলকীয়া, কেঁচা জলকীয়া দুটা এনেকৈ ফালি লৈছিলোঁ। পিঁয়াজখিনি ৰঙচুৱাকৈ ভজা হৈ গ'ল, এতিয়া এড কৰিম আমাৰ মছলাখিনি। মছলাৰ ভিতৰত আছিলে জিৰা, গোটা জিৰা যিটো পিচা হৈছিলে, ধনিয়া, ধনিয়া গুটি যিটো পিচি লোৱা হৈছিলে, সৰিয়হ, সৰিয়হখিনিও ধুনীয়াকৈ পিচি লোৱা হৈছিলে, আৰু দিয়া হৈছে নহৰু। আৰু এইখিনি মিশ্ৰণত আমি অলপমান নেমু চেপি দিছিলোঁ, গতিকে এতিয়া এই মিশ্ৰণখিনি খুব সুন্দৰকৈ ভাজি লওঁ। মছলাখিনি ভজা হৈ আছে, এতিয়া দিম প্ৰয়োজন অনুসৰি হালধি, তাৰপিছত দিম আমাৰ সোৱাদ অনুসৰি নিমখ। এইখিনি দি খুব সুন্দৰকৈ ভাজি ল'ম। মই আৰু ইয়াত অন্য মছলা ব্যৱহাৰ নকৰোঁ, একেবাৰে চিম্পলকৈ বনাইছোঁ, সুদা অকণমান কেইটামান মছলা ব্যৱহাৰ কৰি। মছলাখিনি খুব সুন্দৰকৈ ভজা হৈ গ'ল, এতিয়া দিম কাটি ৰখা আলুকেইডোখৰ। আলুকেইডোখৰ দি খুব সুন্দৰকৈ লৰাই ভাজি ল'ম। আলুখিনি দিও খুব সুন্দৰকৈ ভাজি ল'লোঁ, এতিয়া এড কৰিম পানী। পানী আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি এড কৰিব, আপোনালোকে যদি অলপ জোলটো ডাঠ বিচাৰে তেতিয়া অকণ পানী কমকৈ দিব, আৰু পাতলকৈ বিচাৰিলে অলপ বেছিকৈ দিব। এতিয়া এইখিনি আমি ঢাকোন মাৰি সুন্দৰকৈ উতলিবলৈ দিম। এয়া চাওক, খুব সুন্দৰকৈ উতল আহি গৈছে, এতিয়া দিম ভাজি ৰখা মাছখিনি। মাছখিনি এয়া ৰঙচুৱাকৈ ভাজি থৈছিলোঁ, এতিয়া দিম ভাজি ৰখা মাছখিনি। মাছখিনি দি খুব সুন্দৰকৈ উতলিবলৈ দিম, আৰু 5 মিনিটমান উতলিলে আমাৰ তৰকাৰীখন ৰেডি হৈ যাব। গতিকে এইখিনি মাছখিনি দি আৰু 5 মিনিট উতলিবলৈ দিম। এয়া গৰৈ মাছ আৰু সৰিয়হৰ তৰকাৰীখন ৰেডি হৈ গ'ল, এতিয়া এইখিনি নমাই লওঁ। ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব।